আজি ষষ্ঠী আৰু ইতিমধ্যে ৰঙাপাৰা বজাৰত এভেইলেবল হৈ পৰিছে বিভিন্ন প্ৰকাৰৰ বন্দুক ৰে ভৰি পৰিছে ৰঙাপাৰা বজাৰ মই মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে এনেধৰণে যি ৰঙাপাৰা বজাৰত এতিয়া বিভিন্ন প্ৰকাৰৰ বন্দুক খেলনা পুতলা আদিৰে ভৰি পৰা দেখিবলৈ পোৱা গৈছে আৰু এই যি খেল বন্দুক এই বন্দুক এতিয়া ৰঙাপাৰা বজাৰত সুলভ মূল্যত ক'ব লাগিব বহুত সুলভ মূল্যত পোৱা যায় কাৰণ ৰঙাপাৰাত এতিয়া এনেধৰণেই দুৰ্গা পূজাৰ কাৰণে ল'ৰা ছোৱালীৰ যিসমূহ বন্দুক সেই বন্দুকসমূহ কিন্তু ইয়াত উপলব্ধ হোৱা দেখিবলৈ পোৱা গৈছে মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে কাৰণ ৰঙাপাৰাৰ যি বজাৰ সেই বজাৰত কিন্তু এতিয়া সৰুৰ পৰা AK-47ৰ পৰা লৈ বিভিন্ন ধৰণৰ ইয়াত বন্দুক এতিয়া উপলব্ধ হোৱা দেখিবলৈ পোৱা গৈছে আৰু মোৰ কেমেৰা পাৰ্চনে দেখুৱাই আছে সেই সমগ্ৰ দৃশ্যাৱলী মই স্বত্বাধিকাৰী আছে স্বত্বাধিকাৰীৰ পৰা এই ক্ষেত্ৰত জানিবলৈ চেষ্টা কৰিম কি কয় তেখেতে হয় কি ক'ব দাদা আপোনালোকৰ ইয়াত দেখিছোঁ বিভিন্ন প্ৰকাৰৰ বন্দুক আছে কেনেকৈ দাম দামসমূহ কেনে নমস্কাৰ আমাৰ এইখিনি মতে বিভিন্ন প্ৰকাৰৰ বন্দুক আছে দহ বিশ টকাৰ থেকে শুরু কৰা হাজাৰ টকা দামেরও বন্দুক আছে এইখানের মধ্যে গাড়িও আছে বিভিন্ন রকমের গাড়ি আছে এখানের মধ্যে যেরকম দেখতে পারতেছ এখান থেকে গাড়ির দাম দশ টাকার থেকে হাজার টাকা অবধিও গাড়ি আছে রিমোট কন্ট্রোল গাড়ি এখানের মধ্যে সাজানি আছে সব এখানের মধ্যে আসো MG রোড রাঙ্গাপাড়া পুষ্পা স্টোর নম্বরটা বলে হব হয় ৰঙাপাৰাত যি পুষ্পা ষ্ট'ৰত এতিয়া এনেধৰণেই যি বিভিন্ন প্ৰকাৰৰ খেলনাৰ পৰা লৈ বন্দুক কিন্তু এতিয়া উপলব্ধ হোৱা দেখিবলৈ পোৱা গৈছে আৰু এই যি বজাৰ এই বজাৰত কিন্তু এই দোকানত এতিয়া এনেদৰে গ্ৰাহকে ভিৰ কৰাও দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ গ্ৰাহক ইয়াত অহা দেখিবলৈ পোৱা গৈছে আৰু ইয়াত যি বিভিন্ন প্ৰকাৰৰ বন্দুক সেই বন্দুকসমূহ ইয়াত উপলব্ধ হোৱা দেখিবলৈ পোৱা গৈছে কাৰণ ইয়াত আপুনি হাজাৰ টকাৰ পৰা বিশ টকাৰ পৰা আপুনি কম দামৰ অতিকৈ কম বিশ টকা দামৰ বন্দুক ইয়াত উপলব্ধ হৈ আছে আৰু ইয়াতে বিভিন্ন ধৰণৰ ৰিম'ট কণ্ট্ৰলৰ গাড়ীৰ পৰা আদি কৰি সকলো ধৰণৰ যি খেলনা বস্তু ইয়াত কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে আৰু ৰঙাপাৰা যি পুষ্পা ষ্ট'ৰ এই পুষ্পা ষ্ট'ৰত কিন্তু এতিয়া এনেধৰণে বন্দুক আৰু খেলনাৰে ভৰি পৰা দেখিবলৈ পোৱা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্ট'ৰতো পাব এই News18 এপ